মহিলাৰ আক্ৰমণত গুপ্তাঙ্গ হেৰুৱালে ভুৱা কবিৰ আছে। বলাৎকাৰৰ অপচেষ্টা কৰোঁতেই ব্লেডেৰে আক্ৰমণ ধৰ্ষণকাৰীক। মৰিগাঁৱৰ ভুৰা গাঁৱত আশ্চৰ্যকৰ ঘটনা। মাৰ্ঘেৰিটাত 12 বছৰীয়া কিশোৰী ধৰ্ষণ, গুৱাহাটীত চিকিৎসক দম্পতীৰ শিশু শোষণ আদি ঘটনাই ৰাজ্যবাসীক উদ্বিগ্ন কৰাৰ সময়তেই মৰিগাঁৱত এগৰাকী সাহসী মহিলাই কঠোৰ শাস্তি দিলে ধৰ্ষণৰ অপচেষ্টা কৰা এটা ভুৱা কবিৰাজক। কান্ধতে বেগটো ওলোমাই গাঁৱে গাঁৱে ঔষধ বিক্ৰী কৰে দৰঙৰ ঢোলাৰ এইটো উসমান আলীয়ে। গাঁৱৰ সহজ সৰল ৰাইজক গাঁঠিৰ বিষ, মূৰৰ বিষৰ বিধান দিয়ে কবিৰাজে। সোমবাৰেও বেজালি কৰিবলৈ ভুৰা গাঁৱৰ বৰালি মাৰিলৈ গৈছিল উসমান। এগৰাকী অকলশৰীয়া মহিলাক দুৱাৰ বন্ধ কৰিবলৈ কৈ বিছনাত বলপূৰ্বক অপকৰ্মৰ চেষ্টা কৰিছিল উসমানে। কিন্তু দিন বেয়া আছিল ভুৱা কবিৰাজৰ। আত্মৰক্ষাৰ বাবে চোকা অস্ত্ৰৰে বেজৰ নিম্নাংশত আক্ৰমণ মহিলাগৰাকীৰ। হুলস্থুল শুনি ওচৰ চাপি আহিল চুবুৰীয়া। ৰক্তাক্ত উসমানক ততাতৈয়াকৈ প্ৰেৰণ কৰা হয় মৰিগাঁও অসামৰিক চিকিৎসালয়লৈ। কিন্তু চিকিৎসালয়ত বিপৰীত ভাষ্য উসমান আলীৰ। বেগত থকা 20,000 টকা কাঢ়ি লোৱাৰহে অভিযোগ মহিলাগৰাকীৰ বিৰুদ্ধে। কিবা কিবি ঔষধ বনাই আছো, সেই কন্যা শিকাই দিলে হাতটো, বোলে ইয়াতো লক্ষ্যটো কাটি দিবি, কাটি দিয়াৰ পিছত টকা আছে, টকাটো ওলালে আমি কৈ পিছত তোমালোকে যি লাগে মই পিছত দি আছো, তোমালোকে বাহিৰত যোৱা, আমি অকলে থাকিব লাগিব, কিবা কিবি আমি বনাম ঔষধ পাতি, এনেকৈ কৈ আছোঁ আমি অকলে। সেই কন্যাটো এনেই খাং দিলে মোক, মাতিলে কি কয় দাদা তুমি দৰ্জাটো ঘুচাই দিয়া। আমি দৰ্জা ঘুচাই দিলোঁ, বোলে অলপ থিয় হোৱাচোন। আমি কৈ এইফালে ঘুৰছোঁ, মোবাইল এটা ফোন আহিছে, আমি এইফালে ঘূৰাৰ লগে লগে একদম দাঙি দিছে কানিকা পুতটো, দাঙি দিয়ে এটা ফেচ মাৰি আপুনি গুচি গ'ল, দাবৰি গ'ল, যোৱাৰ পিছত পইচা এযোৰ ওলাই আছে সি। মোক মইতো পৰি গৈছোঁ মাটিত, যোৱাৰ লগে লগে সি পইচাটো আটানি উঠাই ওলাই লৈ গ'ল 20,000। ছোৱালীজনে পইচাটো লৈ গৈছে মাৰি কিনি এনেকৈ ঘটনা ঘটি। কোন সঁচা কোন মিছা সেয়া এতিয়াও স্পষ্ট হোৱা নাই। ইফালে ৰক্তাক্ত উসমানক হাস্পতালতেই এৰি পলায়ন কৰিলে বন্ধুৱে। লাহৰিঘাটৰ পৰা শামিমুল ইছলাম আৰু মৰিগাঁৱৰ পৰা কুলদীপ বৰদলৈৰ ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।